নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক দীপশিখা দেৱী চেনেললৈ। ভিডিঅ'টোৰ থাম্বনেইল দেখি আপোনালোকে গম পাইছেই চাগে মই আজি কি বিষয়ে কথা ক'বলৈ গৈ আছোঁ। হয়, মই আজি ক'বলৈ গৈ আছোঁ গৰম দিনত নিজৰ ছালখন কেনেদৰে চোৱা চিতা কৰিব লাগে। আপোনালোক সকলোৱে দেখিছেই গৰম দিনত আমাৰ স্কিনত বহুত বেয়া প্ৰভাৱ পৰে। গৰম দিনৰ বাবে আমাৰ মুখত ফুঁহা উঠা, ঘামচি হোৱা, মুখ ৰঙা পৰি যোৱা, কিছুমানৰ ছাল শুকাই যোৱা আদি সমস্যাই দেখা দিয়ে। কেতিয়াবা বেছি গৰমৰ প্ৰকোপৰ বাবে আমাৰ স্কিনত বা আমাৰ ছালত বয়সৰ ছাপো পৰা দেখা যায়। বন্ধুসকল, যদি আপুনিও গৰমকালিত নিজৰ স্কিন ভালে ৰাখিব বিচাৰে তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এই ভিডিঅ'ত মই কিছুমান ঘৰুৱা উপায় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰথম উপায়টো হ'ল গৰমকালিত ছানস্ক্ৰীন ব্যৱহাৰ কৰা। গৰমকালিত আপুনি যেতিয়াই বাহিৰলৈ যায় ছানস্ক্ৰীন ব্যৱহাৰ কৰিহে বাহিৰলৈ ওলাব। ছানস্ক্ৰীন ব্যৱহাৰ কৰিলে আপোনাৰ ছালখন ৰ'দৰ পৰাও বাচি থাকিব আৰু ছানটেনৰ প্ৰব্লেমো নহয়, আৰু আপোনাৰ ছালৰ সৌন্দৰ্যও বৰ্তি থাকিব। যদি আপোনাৰ গৰমৰ বাবে বা ৰ'দৰ বাবে শৰীৰত কলা পৰি গৈছে তেনেহ'লে আপুনি গোলাপ জল ব্যৱহাৰ কৰিব পাৰে। গোলাপ জলত এণ্টি ইনফ্লামেটৰী তত্ত্ব আছে যাৰ ফলত আপোনাৰ শৰীৰত বা সূৰ্যৰ ৰ'দৰ পৰা হোৱা কলা দাগ আঁতৰাব পাৰি। যেতিয়া আপুনি ৰ'দৰ পৰা আহে বা বাহিৰৰ পৰা আহে তেতিয়া আপোনাৰ য'ত কলা পৰি গৈছে সেই ঠাইত গোলাপ জল লগাব বা স্প্ৰে বটলত গোলাপ জল ভৰাই স্প্ৰে কৰিব। এনে কৰিলে আপোনাৰ স্কিনখন ঠাণ্ডা পৰিব আৰু গোলাপ জল সদায় ব্যৱহাৰ কৰিলে লাহে লাহে ৰ'দৰ পৰা হোৱা কলা দাগো আঁতৰি যাব। গৰম দিনত আপোনাৰ স্কিন বা আপোনাৰ ছালখন শুকাই গৈছে আৰু মুখৰ সৌন্দৰ্য নাইকিয়া হৈ গৈছে নেকি? যদি এনেকুৱা হৈছে তেনেহ'লে আপোনাৰ মুখৰ সৌন্দৰ্য পুনৰ ঘূৰাই আনিবলৈ মুখত বৰফৰ টুকুৰা লগাব পাৰে। এনে কৰিলে আপোনাৰ ছালখন কেইমিনিটমানতেই সতেজ হৈ পৰিব। কিন্তু মনত ৰাখিব, ৰ'দৰ পৰা অহা লগে লগেই বৰফৰ টুকুৰা আপোনাৰ মুখত নলগাব। ৰ'দৰ পৰা অহা আধা ঘণ্টামান ৰৈহে বৰফৰ টুকুৰা মুখত লগাব পাৰে। এনেদৰে মুখত বৰফ লগালে আপোনাৰ ছালখন ঠাণ্ডা হ'ব আৰু ছালখন কেইমিনিটমানতেই সতেজ হৈ পৰিব। এতিয়া জুন মাহ চলি আছে আৰু গৰমৰ প্ৰকোপ খুবেই বেছি। গৰম দিনত ছালত খুব জ্বলন হয়। এই জ্বলনৰ পৰা ৰক্ষা পাবলৈ এল'ভেৰা জেল ব্যৱহাৰ কৰিব পাৰে। আপোনাৰ ঘৰত যদি এল'ভেৰা গছ আছে তেন্তে তাৰ এটা পাত কাটি আনি তাৰ ভিতৰৰ ৰসখিনি উলিয়াই জ্বলন হোৱা ঠাইত লগাব পাৰে। এনে কৰিলে জ্বলন হোৱা ঠাইত বহুত আৰাম পাব। যদি আপোনাৰ ঘৰত এল'ভেৰা গছ নাই তেনেহ'লে আপুনি দোকানত পোৱা এল'ভেৰা জেলো ব্যৱহাৰ কৰিব পাৰে। যেতিয়া আপুনি ৰ'দৰ পৰা আহে তেতিয়াই আপোনাৰ জ্বলন হোৱা ঠাইত এল'ভেৰা জেল লগাই 5 মিনিটৰ কাৰণে থৈ দিব আৰু 5 মিনিট হৈ যোৱাৰ পিছত মুখ ঠাণ্ডা পানীৰে ধুই দিব। এনে কৰিলে আপোনাৰ ছালখনত এটা ঠাণ্ডাৰ প্ৰভাৱ পৰিব আৰু ৰ'দৰ পৰা কলা হোৱা ভয়ো নাথাকে। গৰম দিনকেইটাত 5-6 গিলাচকৈ পানী খাব লাগে। গৰম দিনত যিহেতু ঘাম বেছি ওলায় আৰু আমাৰ শৰীৰত পানীৰ অভাৱ হয়, দিনে 5-6 গিলাচকৈ পানী খালে শৰীৰো ভালে থাকে আৰু আপোনাৰ ছালখনৰ সৌন্দৰ্যও বাঢ়িব। এয়াই আছিল আজিৰ ভিডিঅ'টোত গৰম দিনত নিজৰ ছালখন কেনেদৰে চোৱা চিতা কৰিব লাগে। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ ধন্যবাদ।